গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু এইটো হ'ল মই গোৱাত বনোৱা ভিডিঅ'। আপোনালোকে বাৰু গোৱাৰ মোৰ ভিডিঅ'বোৰ চাই আছেনে? আশা কৰোঁ আপোনালোকে ভিডিঅ'বোৰ চাই নিশ্চয় ভাল পাইছে, নহয় জানো? আৰু এইখিনি সময়তে মই বিচ্চত এটা ভিডিঅ' বনাইছিলোঁ, সেইটো এতিয়া মই আপোনালোকৰ আগত দেখুৱাইছোঁ। সেইদিনাখন গোটেই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে মই বিচ্চতে কটাইছিলোঁ, কমপ্লিট এটা দিন। আৰু সেই ভিডিঅ'টো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, নিশ্চয় চাইছে, নহয় জানো? আৰু এয়া হ'ল চি ফুড, টেষ্টি টেষ্টি চি ফুড খাইছিলোঁ। আৰু এইটো ভিডিঅ' মই অলৰেডি আপলোড কৰিছোঁ, খাবলৈ বহুত বেছি টেষ্টি আছিলে, স্পাইচি চি ফুড আছিলে। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। আৰু যদি চোৱা নাই তেতিয়াহ'লে আপোনালোকে চাব, মই তলত লিংকটো দি দিম, আপোনালোকে তাত গৈ চাব পাৰিব। আৰু মই এতিয়া খাই আছোঁ চি ফুড। আৰু এয়া চাওকচোন প্ৰিয়ং, সি একেবাৰে ৰিলেক্স হৈ শুই গৈছে বিচ্চতে। আমি সেইদিনাখন ৰাতিপুৱাৰ পৰা ৰাতিলৈকে বিচ্চতে আছিলোঁ আৰু সি সেয়া শুই গ'ল। তাৰপিছতে আমি এতিয়া বালি খুচৰি খুচৰি বিচ্চত জোতা বনাইছোঁ। আচলতে ভৰিটো এনেকৈ খুচৰি খুচৰি সোমোৱাই থাকিলে ঠাণ্ডা লাগি যায়। আৰু এয়া হ'ল লাঞ্চ টাইম, এতিয়া আমি লাঞ্চ কৰিছোঁ বিচ্চতে। আচলতে লাঞ্চ কৰোঁতে বহুত বেছি দেৰি হৈ গৈছিলেগৈ, হ'লেও কিবা কিবি খাই থকাৰ কাৰণে আচলতে ভোকটো লগা নাছিলে। তাৰপিছতে কি হ'ল জানেনে, এটা সাগৰৰ ঢৌৱে এটা কাছ লৈ আনিলে পাৰলৈকে, আৰু চবেই গৈ সেই কাছটো চাবলৈ গৈছে। ময়ো চালোঁ আৰু আপোনালোকে চাবৰ কাৰণেও এটা ক্লিপ ৰাখি থ'লোঁ। আৰু এয়া চাওকচোন সূৰ্য ডুব যোৱাৰ কি ধুনীয়া এটা অপূৰ্ব দৃশ্য। মই এইটো আপোনালোকৰ চাবৰ কাৰণে মানে ভিডিঅ'টো ৰাখি থ'লোঁ। আৰু এতিয়া আমি যাবলৈ লৈছোঁ, বাই বাই।